এইবোৰ বিধৰ পুত্ৰ নামিল তেলচুৰিত। তেলচুৰিত জড়িত বিধায়ক পুত্ৰক বিচাৰি দিছপুৰৰ বিধায়ক আবাসত আৰক্ষীৰ অভিযান। আৰক্ষীৰ অভিযানৰ পূৰ্বে বিধায়ক আবাসেৰি পলাল বিধায়ক পুত্ৰ। তেলচুৰি চক্ৰৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ অভিযান। দিছপুৰৰ বিধায়ক আবাসত শনিবাৰে নিশা চলালে অভিযান। তেলচুৰি চক্ৰৰ এজনক বিচাৰি অভিযান চলালে আৰক্ষীয়ে। তেলচুৰৰ অভিযুক্ত ৰেজল হুদা ফৰাজী ওৰফে ৰকিবুলক বিচাৰি অভিযান চলালে আৰক্ষীয়ে। আৰক্ষীৰ অভিযানৰ পূৰ্বে বিধায়ক আবাসেৰি পলাল ৰকিবুল হুদা। তেলচুৰি চক্ৰৰ মাষ্টাৰ মাইণ্ড ৰকিবুলে বাহৰ পাতিছিল বিধায়ক আবাসত। ৰূপহীহাটৰ বিধায়ক নুৰুল হুদাৰ পুত্ৰ অভিযুক্ত ৰকিবুল হুদা ফৰাজী। উল্লেখ্য যে শনিবাৰে কলিয়াবৰত উৎখাত হৈছিল তেলচুৰি চক্ৰ। কলিয়াবৰ মহকুমা আৰক্ষী বিষয়া ৰূপজ্যোতি দত্তৰ নেতৃত্বত কলিয়াবৰ আৰক্ষীৰ জালত পৰিছিল তেলচুৰিৰ বৃহৎ গেং। কলিয়াবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে তেলচুৰৰ গেঙৰ পাঁচ সদস্যক। তেজপুৰ কছাৰী বামৰ আলম আলী, তেজপুৰৰ ভুমুৰাগুৰিৰ আব্দুল খলিল, বাগৰিৰ জামালুদ্দিন, বাগৰি হাৰমতিৰ তাহেৰ আলী আৰু চামগুৰি খলিহামাৰীৰ ইব্ৰাহিম আলীক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13,